हेलो बंधुসকল কি খবৰ আশা কৰিছো আপোনালোকে ভালে আছে আপোনালোকক স্বাগতম জনাইছো মোৰ আৰু এটা নতুন ভিডিও লৈ আজি আমাৰ ওচৰত আছে এখন ডিসকভাৰ 135 খনৰ টাইমিং চেনৰ সাউন্ড আছিল কিন্তু সময় প্ৰতি লক্ষ্য ৰাখি মালিকজনে চেণ্ডেল চেঞ্জ নকৰাৰ কাৰণে ডিসকভাৰ খনৰ টাইমিং পিনিয়ন গেম সাপ টাইমিং চেনটো বদলাব লাগিব টাইমিং গাইড গোটেইখিনি বস্তু বদলাব লাগিব লগতে ভেল দুটাও বেন হৈ গৈছিলে আমি ভেলকেইটা নতুন লগাই দিলোঁ নতুন লগাই মেলি কাটিং চাটিং কৰি লগাই দিয়া হ'ল পুৰা কমপ্লিট এইখিনি গোটেইখিনি বস্তু লগাই ষ্টাৰ্ট কৰিম আমি আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট টাইম আমি গাস্কেট লগাম গাস্কেটটো ফিটিং কৰিম গাস্কেট লগোৱাৰ আগত ভাল ল'ব লাগিব उसके টাইমিং চেনৰ টাইমিংটো মিলাব হ'লে এইফালে দেখিছে ইয়াত T2 এইফালে T2 ইয়াত মাৰ্কাৰটো আনি ল'ব লাগিব আৰু ইটো চাইডে আপুনি আমাৰ নতুন আনিছোঁ এই T দেখিছে নহয় কাৰ চেনকেইটা আমি পেৰেল কৰিব লাগিব মিলাব লাগিব ইয়াত চিন দুটা দেখিব পাৰিছে দুই চাইডে আছে দুই চাইডে দুটা চিন আছে এই চিন দুটা সমানকৈ হ'ব লাগিব আৰু ওপৰত T2 হ'ব লাগিব